ইফালে বিহুৰ মাজতে পাঠালাৰ দক্ষিণপতি নিখা ভয়াবহ অগ্নিকাণ্ড সংঘটিত হয় হার্ডৱেৰ দোকানত অগ্নিকাণ্ডৰ সূত্রপাত হয় চাৰিখন অগ্নিনিৰ্বাপক বাহিনীয়ে গাড়ীৰে জুই নিৰ্বাপন কৰা হয় বৈদ্যুতিক শর্ট চার্কিটৰ ফলত জুই সূত্রপাত হোৱা বুলি সন্দেহ কৰা হৈছে পাঠশালা টিহু বাঘমৰাৰ চাৰিখন কৈ অগ্নিনিৰ্বাপক বাহিনীয়ে গাড়ীৰে জুই নিৰ্বাপন কৰিবলগীয়া হয় জুইত কেবা লাখ টকাৰ সামগ্ৰী বিস্ফোৰিত হৈছে